যথেষ্ট ভাল। আমাৰ যোৱাৰ এক্সিট পোলতো যথেষ্টখিনি এটা ভাল পজিটিভ চাইন এটা আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে এনডিএ সপক্ষে দেখুৱাইছে। আৰু মই ভাবোঁ আজি খুব শৃংখলাবদ্ধভাৱে এটা বহুত ছিষ্টেমেটিকলি গোটেইখিনি কাউণ্টিং আৰম্ভ কৰিছে। আমিও ইয়াতে আছোঁ কাউণ্টিং হলৰ ওচৰত, আৰু 2 মিনিটমানৰ ভিতৰতে আমাৰ ক্ৰমে পোষ্টেল বেলটখিনি আৰম্ভ হ'ব। হোৱাৰ পাছতে বাকীখিনিও সময়মতে হৈ প্ৰায় ডিব্ৰুগড়ত প্ৰায় 19টামান ৰাউণ্ড, ডিব্ৰুগড় সমষ্টি দেই জিলা, ডিব্ৰুগড় বিধানসভা সময় 19টামান ৰাউণ্ড হ'ব, তাকে 19.5টা ৰাউণ্ড হ'ব। আৰু মই ভাবোঁ এইটো ভাল হ'ব, ডিব্ৰুগড় সমষ্টিৰ পৰা আৰু মোৰ হিচাপত আমি 1,05,000 ভোট মিটিম, আৰু প্ৰায় 70,000ৰতকৈ অধিক ভোটত ডিব্ৰুগড় সমষ্টিৰ পৰা সৰ্বানন্দ সোণোৱাল জিকোৱাৰ ক্ষেত্ৰত আমাৰ ফালৰ পৰা এটা কণ্ট্ৰিবিউচন থাকিব বুলি ভাবোঁ। ভূপেন বৰাই কৈছে এক্সিট পোলহে এক্সেক্ট পোল নহয়। ঠিক আছে, সেইবিলাক ভূপেন বৰা ডাঙৰীয়াই আজি 19-20টা ইলেকশ্যনত এইবিলাক কথাই পাৰ কৰিলে। সেই ভূপেন বৰা ডাঙৰীয়াই এনেকুৱা ধৰণৰ কথোপকথনৰ কাৰণে আজি দলটো যে ভাৰসাম্য হেৰাইছে, সেই কথাটো আজি ইয়াত প্ৰমাণ হৈছে। ৰাজ্যিক নেতৃস্থানীয় ব্যক্তি যদি কালি জয়ৰাম ৰমেশেও বহুত কিবা কিবি কথা কৈছিলে, তাৰপিছতে ইলেকশ্যন কমিশ্যনাৰে ক'লে যে প্ৰত্যাহ্বান জনালে, তেওঁলোকে ক'লে যে আপোনাৰ কি প্ৰমাণ আছে গধূলিৰ ভিতৰত দিয়ক, প্ৰমাণটো আমি চাই ল'ম ৰাজহুৱাভাৱে তেওঁলোকে ক'লে। কিন্তু জয়ৰাম ৰমেশে কালি গধূলিৰ ভিতৰতো কোনো প্ৰমাণ দিব নোৱাৰিলে। এই চালে বেৰে কোবোৱা কথা ভাৰতবৰ্ষৰ ৰাইজে খুব সুন্দৰভাৱে বুজি পাইছে আৰু ডেভেলপমেণ্টৰ ক্ষেত্ৰত দিছে। আৰু আপুনি যোৱাকালি চাওক, যোৱাকালি যিটো GDP গ্ৰ'থ 8.2 আৰু চিনচেক্সৰ যিটো আমাৰ শ্বেয়াৰ মাৰ্কেট ইমান বেছি বৃদ্ধি হ'ল, এই গোটেই কথাবিলাকে আৰু ইংগিত দিছে, আৰু ইণ্ডিকেট কৰিছে যে মোদী চৰকাৰে এতিয়া প্ৰায় 370 ছিটৰ ওচৰে পাঁজৰে পায় তৃতীয়বাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী। সৰ্বানন্দ সোণোৱাল আপোনালোকে জিকিব বুলি দাবী কৰিছে, ইতিমধ্যে নিশ্চিত হ'ব তেওঁ জিকিব, তেনেহ'লে আপোনালোকে কেনেধৰণৰ আয়োজন কৰিব, কেনেধৰণৰ আদৰণ আদৰিব বা কেনেধৰণৰ বিজয়? নহয় নহয়, আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এইখিনি আহি পেলাই, তেখেতে এতিয়া মাৰ্ঘেটা গৈছে, তাৰপিছত তিনিচুকীয়াত সোমাব, তাৰপিছত আহি ডিব্ৰুগড়ত থাকিব। ডিব্ৰুগড়ত চালে 3টা বজালৈকে আমি এটা পিকচাৰ এটা আমি পাই যাম, আৰু তাৰ পাছৰ পৰাই আমি ৰিজাল্ট ডিক্লেয়াৰ হোৱাৰ আগতেই আমি যেতিয়া এটা পজিশ্যন পাই যাম যে 100% জিকিম বুলি, তেতিয়া আমি তেখেতক ইয়াৰ পৰা আমি লৈ আমি ইয়াৰ পৰা গাড়ীৰে আমি গৈ প্ৰচেষ্টন কৰি আমাৰ ডিষ্ট্ৰিক্ট অফিচলৈ যাম। ডিষ্ট্ৰিক্ট অফিচত গৈ তাৰপিছত আমি কি ব্যৱস্থা কৰিম, সেইখিনি সময়ত আমি ৰিজাল্ট ওলোৱাৰ পাছত এইখিনি এটা স্থিতি কিম। কিন্তু এনেই টেণ্টেটিভলি আমি এটা তেনেকৈ ধৰণৰ চিন্তা চৰ্চা কৰিছোঁ, টাউনৰ মাজেদি এটা প্ৰচেষ্টন কৰি গৈ, যি ধৰণৰ প্ৰচেষ্টনেই নহওক, কাৰণ ইয়াৰ পৰাতো খোজকাঢ়ি যাব নোৱাৰি, আমি প্ৰচেষ্টন কৰি গৈ তেওঁক আমি আমাৰ জিলা অফিচলৈ যাম কামলাপতিত। তাৰপাছতে আমি বাকীখিনি কাম আমি চিন্তা চৰ্চা কৰিম যে ৰিজাল্ট ওলাই যে লওক, আৰু আমি ভাবোঁ যে নিশ্চয় এটা ভাল ৰিজাল্ট সমগ্ৰ দেশত হ'ব। আৰু NDA অলৰেডি ডিক্লেয়াৰ হৈ গৈছে, এটা ছিট আমাৰ অলৰেডি আনকণ্টেষ্টেড চুৰাটত এটা ছিট। ছাৰ, বহু অভিজ্ঞতা সম্পন্ন ৰাজনৈতিক বিশ্লেষকে যোৰহাটতো কনফাৰ্মেশ্যন দিব পৰা নাই, যোৰহাটত কি হ'ব বুলি ভাবে? যোৰহাটত 78,000ত ভাৰতীয় জনতা পাৰ্টীৰ তপন গগৈ জিকি, 78,000, মই ফিগাৰটো কৈ দিছোঁ আপোনাক, পিছত নক'ব কিবা মেনিপুলেট কৰিছে।